নমস্কাৰ, আজি এটা ইউনিক বস্তু লৈ আহিছোঁ আপোনালোকৰ মাজত। আপোনালোকে চাব, ভিডিঅ'টো স্কিপ নকৰাকৈ আৰু ওপৰত মানে টানি নিদিব। প্লিজ ভিডিঅ'টো চাওক, কেনেকুৱা হয় ক'ব, আপোনালোকে জনাব, কমেণ্ট কৰি জনাব। আজি আপোনালোকক অদ্ভুত বস্তু এটা দেখাম। মানে পুৰণা যদি আপোনালোকৰ গাড়ীৰ যদি হেডলাইট বা ভাঙিছে বা লেতেৰা হৈছে, আপোনালোকে চাফা কৰিব পৰা নাই, চেঞ্জ কৰিব লাগে, নতুন ল'ব দৰকাৰ নাই। এয়া চাওক, আমি আহিছোঁ আজি, এয়া লাইট হৈ আছে। 4 চকা আপোনাৰ বাইকৰ সম্পূৰ্ণ ইয়াত পাব। আপোনালোকে সম্পূৰ্ণ ক্লিনাৰ কৰিব পাৰিব, একো অসুবিধা নাই। একদম যিমানে ভাঙা পুৰণা যিমানেই নহওক, আপোনাক একদম নিউ কৰি দিয়া হ'ব। চাব আপোনালোকে কেনেকৈ নিউ কৰে তাকো দেখাই দিম আমি। বলক আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া চাওক কি ধৰণত হেৰি কৰি আছে, নতুন বনাই আছে। চাওক একদম পুৰণা কিন্তু জিকজিকীয়া কৰি দিব, নতুন হৈ যাব আপোনাৰ। এইবোৰ চাওক কিমান বস্তু পৰি আছে, চাওক কিমান লাইটিং পৰি আছে। এইবোৰ আপোনাৰ 4 চকা ডাঙৰ গাড়ী, যিকোনো গাড়ীৰ আপোনালোকে চেঞ্জ কৰিব দৰকাৰ নাই, কাৰণ আপোনালোকে ডাইৰেক্ট নতুন হিচাপত লৈ যাব পাৰিব, একেবাৰে নতুন নিউ কৰি দিব। এইবোৰ আনি থৈছে, চাওক এইবোৰ কাম চলিব, এইবোৰ কাম কৰি আছে তেখেতে। আৰু কাম কৰাৰ পিছত চাওক কেনেধৰণৰ হয়, চাওক কিমান নতুন হৈছে। চাওক এইবোৰ চাওক, এইটো এটা মাৰি দিছে, চাওক একদম ব্ৰেণ্ড নিউ বুলি ক'ব লাগিব। এইটো এটা চাওক, এইবোৰ কিন্তু পুৰণাহে আপোনালোকক দেখাই আছোঁ, এইবোৰ নতুন নহয়, আপোনালোকক পুৰণা দেখাই আছোঁ। পুৰণা চাওক কি ধুনীয়াকৈ, কিমান সুন্দৰ হিচাপত চাওক কৰি থৈ দিছে। চাওক চাওক একদম জিকজিকীয়া কৰি থ'ব। যিমানেই পুৰণা নহওক, যিমানেই আপোনাৰ ভাঙা চিঙা নহওক, আৰু ভাঙি গ'লেও সেইখিনি ব্যৱস্থা কৰি ৰখাব হেৰি আছে, ছিষ্টেম আছে, আপোনালোকে পাৰিব। চাওক বেক লাইট হওক বা ফ্ৰণ্ট লাইট হওক, যিকোনো হেডলাইট হওক, সম্পূৰ্ণ আপোনালোকে হেৰি কৰিব পাৰিব। এয়া চাওক, আৰু যদি আপোনালোকে ছাইড গ্লাছ যদি লেতেৰা হৈছে বা ছাইড গ্লাছ ভাঙিছে, ফাটিছে, একদম ধুনীয়াকৈ বনাই লৈ যাব পাৰিব, একে কম পইচাত। মানে এইবোৰ চাফা কৰি দিব আপোনাক, একেবাৰে কম পইচাত আপুনি লৈ যাব পাৰিব ধুনীয়াকৈ একদম। চাই যাওক, বলক কেনেকৈ বনাই আমি চাওঁ, আপুনি চাই থাকক। চাওক কি সুন্দৰ হৈ আহিছে, চাওক একদম নতুনৰ নিচিনা হৈ আহি আছে, নতুন হৈ যাব। এইখিনি দেখা দিয়কচোন। চাওক ইমান ধুনীয়া সুন্দৰ হৈ আহিছে, চাওক নতুন হৈ গৈছে একেবাৰে। এইখিনি জাষ্ট কামটো কৰিছে তেখেতে, এইখিনি আগৰ পুৰণা, ইমান লেতেৰা হৈ আছিলে। এয়া চাওক কিমান ধুনীয়াকৈ পৰিষ্কাৰ কৰি দিছে। এইটো আপোনাৰ কি লাইট পৰিষ্কাৰ কৰিব পৰা যাব? গোটেই 4 চকা গাড়ী কিমান আছে, গোটেই গাড়ী লাইট ক্লিন কৰিব পাৰিব। গোটেই 4 চকা অনলি 4 বেক লাইট হওক বা বেক লাইটখন কিবা ভাঙি গ'লে, মানে ওপৰৰ কভাৰবিলাক আছে, এইখন লাইট চাওক, এইখন লাইট ভাঙি গৈছে। এখন লাইটৰ ওপৰত কভাৰ আছে, কভাৰকেইটা লগাব দিব পাৰিম, লগাই দিব পাৰিম। ভাঙিলে কভাৰকেইটা লগাব পাৰিম। এইটো কভাৰ লগোৱা কভাৰ আছেনে? লগোৱা কভাৰ নাই এতিয়া, মানে মই জাষ্ট এতিয়াই খুলিছোঁ। এতিয়া মানে মালখিনি আনি আছোঁ মানে লগাবলৈ। এইটো ভাঙিছে আপুনি? ভাঙি আছে, কভাৰখিনি আছে মোৰ তাত, লৈ আহিছোঁ মই কভাৰখিনি। গোটেই গাড়ীৰ মাল আছে, কিবা চাইড মিৰাৰ ইণ্ডিকেটাৰবিলাক যদি লাগে সেইবিলাকো আছে, কিবা মিৰাৰ ভাঙি গ'লে মিৰাৰো আছে। টেনচন ল'ব নালাগে, আহিলেই হ'ল মানে গোটেইকেইটা আছে, মানে কি লাগে মানে এভৰিথিং। এইবোৰ আপোনাৰ চাইডৰ? চাইডৰ এইবিলাক গ্লাছবিলাক নতুন, এইটো অৰিজিনেল নতুন, একদম জেনুইন পাব ন? কিমান লয় খৰচা? কিমান লয় খৰচা? এইটো গ্লাছ লগালে মেক্সিমাম 1000 টকামান পৰিব। 1000 টকামান পৰিব মানে এটা গ্লাছ? এটা গ্লাছ। আৰু বাকি যিবোৰ আপোনাৰ লেতেৰা হৈ আছিলে সেইবোৰ যে চাফা কৰি দিছে, এইবোৰ পুৰণাবোৰ যে চাফা কৰি আছে, এইবোৰ কিমান লয়? সেইবিলাক গাড়ী চাই মানে দাম, মানে ডাঙৰ গাড়ী হ'লে মানে দাম বেছি দিব লাগিব,
মানে সৰু সৰু গাড়ী হ'লে মানে দামটো কম দিব লাগিব। তথাপিও মিনিমাম আপোনাৰ হেৰি ধৰক 4 চকা 4 হুইলাৰ বিলাকৰ কিমান 600, 800, 1000 ইমান আহিব মানে দুটা মানে দুটা হৈ যাব। এটা কমপ্লিট মই খুলি কৰি ইয়াতে লগাই দিবি। আপোনাৰ এড্ৰেছটো ক'বচোন। এড্ৰেছটো ইয়াত আহিলে হ'ল, মেট্ৰ' মেডিকেল আছে নহয়, মেট্ৰ' ওচৰত আহিলে হ'ল। মেট্ৰ' মেডিকেলৰ ওচৰতে ন? মেট্ৰ' অলপ আগত JM মটৰ্ছৰ লগত আছে, JM মটৰ্ছৰ আগত। আপোনালোকে আহিব, দাদাৰ নাম্বাৰ দি দিম, ডিছক্ৰিপশ্যনত নাম্বাৰ থাকিব, তেখেতৰ লগত আপোনালোকে যোগাযোগ কৰি আহিব পাৰিব, একো অসুবিধা নাই, নহয় জানো? আহিল। আৰু এইবোৰ চাওক ধুনীয়াকৈ বনাই আছে আৰু বহুতো কাম। আৰু কি কি পোৱা যায় আপোনালোকৰ ইয়াত? ইয়াত অনলি হেডলাইট, চাইড মিৰাৰ, বেকলাইট, তিনিটা আইটেমেই পাব ইয়াত। মানে লাইটৰ লাইটৰ অসুবিধা নাই, মই যদি কোনোবা আজি আহে লগে লগ কৰি দি দিব। লগে লগে কৰি দি দিম। অনুমান আধা ঘণ্টামান লাগিব, আধা ঘণ্টা বহিব লাগিব। এইবোৰ মানে কি মানে গ্লাছবিলাক মানে ভাঙা আছে, এইবোৰ মানে গ্লাছবিলাক লগাব লাগে। গাড়ীবিলাক ভাল আছে, গ্লাছবিলাক লগালেই হ'ল। আৰু এখন চাইড মিৰাৰ গোটেইকেইটা এনেই ভাল আছে, এনেই বিক্ৰী কৰিব পাৰিম। এইটো কি চেঞ্জ কৰিছে? এইটো চেঞ্জ কৰা নাই, কৰিব লাগিব। অৰিজিনেল আহিছে, এনেই ভাল। এইটো এনেই লগাই দিব পাৰিম, কোনো চাৰ্ভিচিং কৰিব নালাগে। একো কৰিব নালাগে। এইটো যদি কাৰোবাৰ ভাঙি গৈছে লগাই দিব পাৰিম ন? একো অসুবিধা নাই। যদি কোনোবাই পুৰণা বিচাৰে, পুৰণা কিনিব পাৰিব আপোনাৰ ইয়াত? পাৰিব ন? ধুনীয়াকৈ আপুনি বনাই ৰাখিছে, আছে বহুত মাল, আপোনালোকে লৈ যাব পাৰিব আহিলে। আৰু এইবোৰ কি বনোৱা আছে ন? বনোৱা আছে। এইবোৰ অৰ্ডাৰ দিছিলে নহয় জানো? নিব আহি লৈ যাব আহি ন? এইখিনি মোৰ কাষ্টমাৰৰ আছে। লাইটখন তেনেকুৱা আছিলে, একদম মানে জাষ্ট আজি কৰিছোঁ, মানে 1 ঘণ্টা আগত কৰিছোঁ কামখিনি। ছেম এইটো আছিলে, 1 ঘণ্টা আগত কৰি থৈ দিছোঁ। 1 ঘণ্টা আগত কৰিছোঁ, একদম চিকচিকীয়া হৈ গৈছে, একেবাৰে নতুন। মানে আপোনাৰ নতুনৰ নিচিনা বনাই দিব, একো অসুবিধা নাই। আপোনালোকে আহক, আহিলে বনাই লৈ যাওক। আৰু সকলোৰে আজিকালি গাড়ীবিলাকৰ এনেকুৱা হৈয়ে থাকে, কাৰণ আইৰণ আছে, গম পাইছেনে? বহুতো হেৰি হৈ আছে। এইবোৰতো ডাইৰেক্ট বনাইছে আপুনি ন? ডাইৰেক্ট বনাইছোঁ। একদম নিউ নিচিনা হৈ আছে, একদম ব্ৰেণ্ড নিউ নিচিনা হৈ আছে। ইয়াত টিয়াগোবিলাক, চাইড মিৰাৰবিলাক আছে, টিয়াগো, I10 গ্ৰেণ্ডে, এভৰিথিং মিৰাৰ আছে, চাইড মিৰাৰ। মানে যিকোনো গাড়ী পাই যাব আৰু? যিকোনো গাড়ী পাই যাব। আহিলে আপুনি মিলাই দিব ন? আহিলে মই কম বেছি কৰি দি দিম। আৰু দামটোতো বেছি নাৰাখে ইয়াত ন? দাম বেছি নাই, আধা। মানে অৰিজিনেল নাই, নতুন 4000 লগালে ইয়াতে 2000ত পাই যাব। আপুনি 2015 টকাত পাই যাব। নতুন যদি 4000 যায়, আপুনি 2000 মানত পাই যাব। 2000 মানত পাই যাব। তেতিয়াহ'লে 50% আপোনাৰ ডিছকাউণ্ট আছে। ভাল হ'ব, আহক আপোনালোকে চাই যাওক আহি। আৰু দোকানৰ বেনাৰটো দি দিছোঁ, এড্ৰেছটো দিয়া গৈছে, আৰু নাম্বাৰটো তেখেতৰ থাকিব। আপোনালোকে